নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ ফৰেষ্ট ডিপাৰ্টমেণ্টত খালী হোৱা পদসমূহৰ সম্পৰ্কত। ইতিমধ্যে ফৰেষ্ট ডিপাৰ্টমেণ্টৰ পৰা এই পদসমূহৰ বাবে নটিফিকেশ্যন জাৰি কৰা হৈছে আৰু যথেষ্ট পদ খালী হৈছে, যিবিলাক পদত বিশেষকৈ মহিলাসকলকো অগ্ৰাধিকাৰ দিয়া হ'ব। যদি কোনো মহিলাই বিশেষভাৱে এই পদবিলাকৰ বাবে আবেদন কৰিম বুলি ভাবিছে, তেতিয়াহ'লে তেখেতসকলে বিশেষভাৱে ইয়াত যিহেতু সংৰক্ষণৰ সুবিধা পাব। মহিলাসকলৰ বাবে বহুত পদ ইয়াত খালী আছে। এই পদসমূহৰ বাবে আপোনালোকে কেনেকৈ আবেদন কৰিব আৰু যোগ্যতা কি কি লাগিব চাওক। বিশেষকৈ মেট্ৰিক, হায়াৰ ছেকেণ্ডেৰী, BA পাছ সকলোৱে এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিব। এতিয়া কোনটো পদৰ বাবে যোগ্যতা কিমান লাগিব, বয়স কিমান, সেই সম্পৰ্কে আমি তন্নতন্নকৈ আজি ভিডিঅ'টোত আলোচনা কৰিম। লগতে পৰীক্ষা পদ্ধতি কেনেকুৱা হ'ব, কেনেকৈ আপোনালোকে এই পৰীক্ষাসমূহ উত্তীৰ্ণ হ'ব পাৰিব, সেই সম্পৰ্কেও আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। এতিয়া এইখন হ'ল অফিচিয়েল নটিফিকেশ্যন। 21/1/2023 এইখন নটিফিকেশ্যন ইতিমধ্যে আউট হৈছে। এই নটিফিকেশ্যনখনৰ মতে চাওক, ৰিক্ৰুইটমেণ্ট ফৰ 2064 পোষ্ট অফ ফৰেষ্টাৰ গ্ৰেড 1 আৰু 1226 পোষ্ট অফ ফৰেষ্ট গাৰ্ড, 981 পোষ্ট অফ AFPF কনষ্টেবল আৰু 36 পোষ্ট অফ ড্ৰাইভাৰ কনষ্টেবল এণ্ড 142 পোষ্ট অফ ড্ৰাইভাৰ আণ্ডাৰ ফৰেষ্ট ডিপাৰ্টমেণ্ট। এতিয়া এই পদসমূহৰ বিশেষকৈ পে' স্কেল আপোনালোকে চাই লওক। পে' স্কেলটো হ'ল 14,000 টকাৰ পৰা 60,500 টকা। পে' বেণ্ড ইয়াত হ'ব 2 আৰু প্ৰতিটো পদৰ বাবে গ্ৰেড পে' বেলেগ বেলেগ হয়। সেইখিনি আমি পিছৰ পৰ্যায়ত আলোচনা কৰিম। আৰু চিলেকশ্যন প্ৰচেছ বিশেষকৈ ফিজিকেল টেষ্ট হ'ব আপোনালোকৰ, ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট আৰু ফিজিকেল এফিচিয়েঞ্চি টেষ্ট, মানে PST, PET হ'ব, ৰিটুন টেষ্ট এক্সাম হ'ব। গতিকে আপোনালোকে যদি এই পদসমূহৰ বাবে আবেদন কৰিম বুলি ভাবিছে, তেতিয়াহ'লে www.slprbassam.in গৈ আপোনালোকে এপ্লাই কৰিব পাৰিব। 23 তাৰিখৰ পৰা অনলাইন ষ্টাৰ্ট হ'ব আৰু লাষ্ট ডেট হ'ব 6/2/2023, অৰ্থাৎ ফেব্ৰুৱাৰী 6 তাৰিখলৈকে লাষ্ট ডেট আছে। এতিয়া ইয়াত এটা ভাল কথা হ'ল কি, সেইটো হ'ল যে দেয়াৰ উইল বি ন' এপ্লিকেশ্যন ফিজ, অৰ্থাৎ ইয়াত কোনো ধৰণৰ আপোনালোকে এপ্লাই কৰোঁতে ফিজ ভৰিব নালাগে। কোনটো পদত কিমান কিমান গ্ৰেড পে' আৰু পদ কিমান। ফৰেষ্টাৰ গ্ৰেড 1 উইথ গ্ৰেড পে' 6,400 আৰু ইয়াত পদ আছে চাওক 264। কেটেগৰী ৱাইজ আপোনালোকে চাওক, মেল আৰু ফিমেইলৰ কিমান কিমান পদ আছে। আনৰিজাৰ্ভত মেল কেণ্ডিডেটৰ বাবে আছে 98 আৰু ফিমেইলৰ বাবে আছে 42 আৰু টোটেল হ'ল 140। OBC MOBC কেণ্ডিডেটৰ মেলৰ বাবে আছে 29, ফিমেইলৰ বাবে আছে 13, টোটেল হ'ল 42। SC কেণ্ডিডেটৰ বাবে আছে মেলৰ 13 আৰু ফিমেইলৰ 6, অল টোটেল 19 পদ। ST প্লেইনৰ বাবে আছে চাওক 25 মেলৰ আৰু ফিমেইলৰ 10, টোটেল 35। ST হিলছৰ বাবে আছে 20 মেল কেণ্ডিডেটৰ আৰু ফিমেইলৰ 8, টোটেল হ'ল 28। এতিয়া মেল কেণ্ডিডেটৰ ফৰেষ্টাৰ গ্ৰেড 1ৰ পোষ্ট আছে 185 আৰু ফিমেইলৰ আছে 79। আপোনালোকে মন কৰক, ফিমেইলৰ বাবে যথেষ্টখিনি পদ ইয়াত আছে, যিহেতু এইবিলাক পদৰ বাবে খুব কম মহিলাই আবেদন কৰে। গতিকে আপোনালোকে যদি আবেদন কৰে, নিশ্চিতভাৱে আপোনালোকে এই পদসমূহ পাবলৈ সক্ষম হ'ব। আৰু ইয়াত কোৱালিফিকেশ্যন চাওক, বেচেলৰ ডিগ্ৰী ইন এনি ডিচিপ্লিন ফ্ৰম এ ৰিকগনাইজ ইউনিভাৰ্চিটি অৰ ইকুইভেলেণ্ট, অৰ্থাৎ আপোনালোকে BA পাছ হ'লে এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিব। এই পদসমূহৰ বাবে কোনো ধৰণৰ ষ্ট্ৰীমৰ কথা ইয়াত কোৱা নাই, মানে আপুনি ছায়েন্সৰ হ'লেও, কমাৰ্চৰ হ'লেও, আৰ্টছৰ হ'লেও আপুনি কি কৰিব পাৰে, আবেদন কৰিব পাৰে। নেক্সট আহিলে ফৰেষ্ট গাৰ্ড উইথ গ্ৰেড পে' 5,600। ফৰেষ্ট গাৰ্ডৰ যিবিলাক পোষ্ট ওলাইছে, অৰ্থাৎ 1,226টা ফৰেষ্ট গাৰ্ডৰ পোষ্ট ইয়াত ওলাইছে আৰু এই পদবিলাকৰ গ্ৰেড পে' হ'ব 5,600। কেটেগৰী ৱাইজ আপোনালোকে চাই লওক, মেলৰ থাকিব আনৰিজাৰ্ভৰ 493 আৰু ফিমেইলৰ 211, টোটেল হ'ল 704। OBC MOBCৰ মেলৰ 188, ফিমেইলৰ 80 আৰু টোটেল 268। SC চাওক 57 মেল আৰু ফিমেইলৰ 24, ST প্লেইনৰ 50 মেলৰ আৰু ফিমেইলৰ 21, ST হিলছৰ মেলৰ 71, ফিমেইলৰ 31। অল টোটেল মেল কেণ্ডিডেটৰ বাবে 859 পোষ্ট আছে আৰু ফিমেইলৰ বাবে 367 পোষ্ট আছে। এছেঞ্চিয়েল কোৱালিফিকেশ্যন চাই লওক, হায়াৰ ছেকেণ্ডেৰী পাছ হ'লে আপোনালোকে কি কৰিব পাৰিব, এই ফৰেষ্ট গাৰ্ডৰ পদৰ বাবে আবেদন কৰিব পাৰিব। নেক্সট আহিলে AFPF কনষ্টেবল উইথ গ্ৰেড পে' হ'ল 5,600, অৰ্থাৎ AFPF কনষ্টেবলৰ যি পোষ্টবিলাকৰো গ্ৰেড পে' 5,600
আৰু টোটেল পোষ্ট আছে 980 ইয়াত মেইলৰ পোষ্ট আছে চাওক 883 তাতে আনৰিজাৰ্ভৰ মেইলৰ 535 আছে OBC MOBC 173 SC আছে 51 ST প্লেইনৰ 63 STHৰ 61 ফিমেল ক্যান্ডিডেটৰ চাওক আনৰিজাৰ্ভৰ বাবে আছে 60 আৰু OBC MOBC বাবে আছে 19 SC বাবে আছে 6 ST প্লেইনৰ বাবে 7 আৰু STHৰ বাবে 6 অল টোটেল ফিমেল ক্যান্ডিডেটৰ বাবে কনষ্টেবলৰ পদৰ বাবে আছে 98 টা পদ এতিয়া এই পদসমূহৰ বাবে যদি আপোনালোকে এপ্লাই কৰিব খুজিছে তেতিয়াহলে আপোনালোক SSLC পাছ হ'লেই হ'ল অৰ্থাৎ আপোনালোক মেট্ৰিক পাছ হ'লে এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিব নেক্সট আহিলে ড্ৰাইভাৰ কনষ্টেবল উইথ গ্ৰেড পে 5600 ড্ৰাইভাৰ কনষ্টেবলৰ পদো ইয়াত আছে তেওঁলোকৰো গ্ৰেড পে 5600 আৰু ইয়াত পদ আছে 36 টা মেলৰ বাবে আছে 33 আৰু ফিমেলৰ বাবে ইয়াত 3 টা পদ আছে ফিমেলৰ বাবে ইয়াত পদ কম আছে আনৰিজাৰ্ভৰ বাবে মেল ক্যান্ডিডেটৰ আছে 16 ফিমেলৰ 2 OBC MOBC বাবে 9 ফিমেলৰ 1 আৰু SC ST P STHৰ বাবে ফিমেলৰ বাবে 9 আৰু SC 3 মেলৰ ST P 3 আৰু STHৰ 2 গতিকে এই পদসমূহৰ বাবে আপোনালোকে আবেদন কৰিব পাৰিব যদি আপোনালোক মেট্ৰিক পাছ হয় কিন্তু ইয়াৰ লগত আপোনালোকৰ এখন ড্ৰাইভিং লাইসেন্স লাগিব ফৰ LMV অৰ MMV অৰ HMV এই তিনিটা পৰ্যায়ৰ আপোনালোকৰ যিকোনো এটা হ'লেই হ'ল আপোনালোকৰ ড্ৰাইভিং লাইসেন্স থাকিব লাগিব নেক্সট আহিলে ড্ৰাইভাৰ উইথ গ্ৰেড পে অফ ₹5200 এটা অকল ড্ৰাইভাৰৰ বাবে গ্ৰেড পে ইয়াত অকমান কম হয় 5200 ক্যাটেগৰি ওয়াইজ ইয়াত চাওক পোষ্ট আছে অল টোটেল পোষ্ট আছে 142 মেলৰ বাবে আছে 99 আৰু ফিমেলৰ বাবে আছে 43 আৰু আনৰিজাৰ্ভ পদৰ বাবে মেলৰ 51 ফিমেলৰ 22 নেক্সট OBC MOBC 27 ফিমেলৰ 12 SC 6 ফিমেলৰ 2 ST প্লেইনৰ 8 টা আৰু ফিমেলৰ 4 আৰু STHৰ 7 আৰু ফিমেলৰ 3 ইয়াতো আপোনালোকৰ কোৱালিফিকেশন SSLC পাছ হ'লেই হ'ল কিন্তু ড্ৰাইভিং লাইসেন্স লাগিব নেক্সট আপোনালোকৰ কিছুমান এলিজিবিলিটি থাকিব লাগিব সেই এলিজিবিলিটিখিনি চাই লওক নেশ্যনেলিটি আপোনালোকৰ যেটো ইণ্ডিয়ান হ'বই লাগিব আৰু আপোনালোক অসমৰ পাৰ্মানেন্ট ৰেসিডেন্ট হ'ব লাগিব তাৰ লগতে আপোনালোকৰ লোকেল এমপ্লয়মেন্ট এক্সচেঞ্জত ৰেজিষ্টাৰ কৰি থোৱা হ'ব লাগিব নেক্সট আহিলে আপোনালোকে আসামিজ বা অন্যান্য যিবিলাক ষ্টেট ল্যাঙ্গুৱেজ সেই ষ্টেট ল্যাঙ্গুৱেজ আপোনালোকে ক'ব জানিব লাগিব আৰু এজৰ ক্ষেত্ৰত চাওক ফৰ দা পোষ্ট অফ ফৰেষ্টাৰ গ্ৰেড 1 ৰ এই পোষ্ট বিলাকৰ বাবে আৰু ফৰেষ্ট গাৰ্ডৰ বাবে ড্ৰাইভাৰৰ বাবে আপোনালোকৰ বয়স 18 পৰা 40 বছৰৰ ভিতৰত হ'ব লাগিব আৰু AFPF কনষ্টেবল ড্ৰাইভাৰ কনষ্টেবল তেওঁলোকৰ হ'ব লাগিব 18 পৰা 25 বছৰৰ ভিতৰত ইয়াতে ৰিলেক্সেশন নিশ্চয় থাকিব SC ST আৰু STH ক্যান্ডিডেটৰ বাবে থাকিব 5 বছৰ 3 ইয়াৰ্স থাকিব আপোনালোকৰ OBC MOBC ক্যান্ডিডেটৰ বাবে ফিজিক্যাল স্ট্যান্ডাৰ্ড খিনি আপোনালোকে চাই লওক যিখিনি যেহেতু আপোনালোকে প্ৰথমেই জানিব লাগিব যদি আপোনালোকৰ ফিজিক্যাল স্ট্যান্ডাৰ্ড নাই তেতিয়াহলে আপোনালোকে পদবোৰৰ বাবে এপ্লাই কৰি লাভ নাই প্ৰথমে আপোনালোকে ফিজিক্যাল স্ট্যান্ডাৰ্ডটো চাই লওক ফৰ দা পোষ্ট অফ ফৰেষ্টাৰ গ্ৰেড 1 পোষ্ট আৰু লগতে ফৰেষ্ট গাৰ্ড এই সকলৰ বাবে হাইট হ'ব লাগিব মিনিমাম জেনেৰেল OBC MOBC ST সকলোৰে বাবে মেল ক্যান্ডিডেট হলে 163 সেন্টিমিটাৰ ফিমেলৰ বাবে 150 সেন্টিমিটাৰ আৰু STH STP ক্যান্ডিডেটৰ মেলৰ বাবে 153 সেন্টিমিটাৰ ফিমেলৰ বাবে 145 সেন্টিমিটাৰ আৰু চেষ্ট অনলি ফৰ মেনৰ বাবে 79 নৰ্মেলত হ'ব লাগিব আৰু এক্সপান্ডেড কৰিলে 84 সেন্টিমিটাৰ হ'ব লাগিব ফৰ দা পোষ্ট অফ AFPF কনষ্টেবল ড্ৰাইভাৰ কনষ্টেবল আৰু ড্ৰাইভাৰ এই সকলৰ বাবে চাওক হাইট জেনেৰেল OBC MOBC ST ক্যান্ডিডেটৰ হ'ব লাগিব 162.56 সেন্টিমিটাৰ আৰু ফিমেলৰ 154.9 সেন্টিমিটাৰ আৰু STH আৰু STP ৰ বাবে 160 মেলৰ আৰু ফিমেলৰ হ'ল 152.4 সেন্টিমিটাৰ চেষ্ট অনলি ফৰ মেনৰ বাবে নৰ্মেলত জেনেৰেল OBC MOBC SC STP বাবে 80 সেন্টিমিটাৰ এক্সপান্ডেড 85 সেন্টিমিটাৰ ST হিলছৰ বাবে 78 সেন্টিমিটাৰ আৰু এক্সপান্ডেড হলে 83 সেন্টিমিটাৰ হ'ব লাগিব নি হল ফিজিক্যাল স্ট্যান্ডাৰ্ড যদি আপোনালোকৰ এই ফিজিক্যাল স্ট্যান্ডাৰ্ড খিনি আছে তেতিয়াহলে আপোনালোকে বিনা দ্বিধাই এই পদসমূহৰ বাবে এপ্লাই কৰিব পাৰে ফিজিক্যাল স্ট্যান্ডাৰ্ডটো আপোনালোকৰ চোৱা হ'ব আপোনালোকে এই পদসমূহৰ বাবে কেনেকৈ এপ্লাই কৰিব যেটো আপোনালোকে এপ্লাই কৰিবৰ বাবে www.slprbassam.in ত গৈ আপোনালোকে এপ্লাই কৰিব পাৰিব এই যেটো লিংক হেতু মই ডেসক্ৰিপচন বক্সত দি দিম আপোনালোকে তাত গৈ এপ্লাই কৰিব পাৰে
এপ্লাই কৰোঁতে আপোনালোকে গুৰুত্ব দিবলগীয়া কেইটামান কথা চাব। বিশেষকৈ ভেলিড মোবাইল নাম্বাৰ এটাত আপোনালোকে পৰ্টেলত ৰেজিষ্টাৰ কৰিব। তাৰ লগতে আপোনালোকে পাছপোৰ্ট চাইজৰ ফটোগ্ৰাফ দিব লাগিব। ফটোগ্ৰাফ হোৱাইট বেকগ্ৰাউণ্ড হ'ব লাগিব। ফটোখন আপোনালোকে 1 জানুৱাৰী 2023 পাছত মৰা ফটোৰ হ'ব লাগে। ডকুমেণ্ট কি লাগিব চাওক। ডকুমেণ্ট চাৰ্টিফিকেট অফ প্ৰুফ অফ এজ প্ৰুফৰ বাবে আপোনালোকে এডমিট কাৰ্ড দিব লাগিব, SSLC। পাছ চাৰ্টিফিকেট গ্ৰেজুৱেশ্যন BA BSc BComৰ বাবে দিব লাগিব, গ্ৰেড 1 পোষ্টৰ বাবে। আৰু মাৰ্কশ্বিট অফ গ্ৰেজুৱেশ্যন সেইকেইটা দিব লাগিব আপোনালোকে। পাছ চাৰ্টিফিকেট SSLC পাছ চাৰ্টিফিকেট লাগিব, মাৰ্কশ্বিট লাগিব। তাৰপিছতে পাছ চাৰ্টিফিকেট SSLC লাগিব ড্ৰাইভাৰ কনষ্টেবলৰ বাবে, লগত লাইচেঞ্চৰ যি চাৰ্টিফিকেট দিব লাগিব আপোনালোকে, সেইখিনি আপোনালোকৰ হাতত থাকিব লাগিব। আৰু যদি আপোনালোকৰ কাষ্ট চাৰ্টিফিকেট দিবলগীয়া হয় তেতিয়াহ'লে আপোনালোকে কাষ্ট চাৰ্টিফিকেটো ইয়াত দিব লাগিব। এইখিনি ডকুমেণ্টছ লৈ আপোনালোকে এই পদসমূহৰ বাবে এপ্লাই কৰিব পাৰে। সিলেকশ্যন প্ৰচিডিঅ'ৰ যিহেতু ইতিমধ্যে আপোনালোকক প্ৰথমেই কোৱা হৈছিল যে ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট আপোনালোকৰ হ'ব, তাৰপাছতে আহিলে ফিজিকেল এফিচিয়েঞ্চি টেষ্ট হ'ব, তাৰপিছত আহিলে ৰিটন টেষ্ট। আৰু ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্টত আপোনালোকৰ থাকিব 40 মাৰ্কছ। যদি আপুনি মেল কেণ্ডিডেট তেতিয়াহ'লে আপুনি 3200 মিটাৰ্ছ দৌৰিব লাগিব 14 মিনিটছত। ৰিটন টেষ্ট আপোনালোকৰ কেনেকুৱা হ'ব চাওক। ফৰ দ্য পোষ্ট অফ ফৰেষ্টাৰ গ্ৰেড 1, ফৰেষ্টাৰ গ্ৰেড 1ৰ পোষ্টৰ বাবে আপোনালোকৰ 100 মাৰ্কছৰ পৰীক্ষা হ'ব। আৰু 100 মাৰ্কছৰ পৰীক্ষা কমপ্লিটলি OMR বেছড হ'ব, অৰ্থাৎ মাল্টিপুল চইজৰ কুৱেশ্যন থাকিব। দেয়াৰ উইল বি ন' নিগেটিভ মাৰ্কছ। প্ৰতিটো কুৱেশ্যনৰ বাবে 1 মাৰ্কছকৈ থাকিব আৰু ইয়াত কোনো ধৰণৰ নিগেটিভ মাৰ্কিং নাথাকিব ৰং আনচাৰৰ বাবে। এতিয়া কি আহিব চাওক। লজিকেল ৰিজনিং, এপ্টিটিউড, ইংলিছ কম্প্ৰিহেনশ্যন আৰু মেটাৰ ৰিলেটিং টু হিষ্ট্ৰী এণ্ড কালচাৰ অফ আছাম এণ্ড ইণ্ডিয়া। আৰু জেনেৰেল মেথমেটিক্স থাকিব অফ HS অৰ ইকুইভেলেণ্ট ষ্টেণ্ডাৰ্ড, অৰ্থাৎ হায়াৰ ছেকেণ্ডেৰী লেভেলৰ মেথমেটিক্স থাকিব আৰু জেনেৰেল নলেজ থাকিব। ফৰ দ্য পোষ্ট অফ ফৰেষ্ট গাৰ্ড AFPF কনষ্টেবল, ড্ৰাইভাৰ এইকেইসকলসমূহৰ বাবেও আপোনালোকৰ 100টা মাল্টিপুল চইজৰ কুৱেশ্যন আহিব আৰু প্ৰতিটো কুৱেশ্যনতে হাফকৈ থাকিব। গতিকে আপোনালোকৰ ফুল মাৰ্কছ হ'ব 50। গতিকে 50 মাৰ্কছৰ এখন আপোনালোকে পৰীক্ষা দিব লাগিব আৰু ইয়াত কোনো ধৰণৰ নিগেটিভ মাৰ্কিং নাথাকে। আৰু আহিব চাওক এলিমেণ্টাৰী বা এৰিথমেটিক যিখিনি প্ৰাথমিক গাণিতিক যিখিনি ধাৰণা সেইখিনি আহিব। জেনেৰেল ইংলিছ আহিব, লজিকেল ৰিজনিং, মেণ্টেল এবিলিটি আহিব, আছামছ হিষ্ট্ৰী, জিঅ'গ্ৰাফী, পলিটি, ইকনমি সেইকেইটা আপোনালোকৰ থাকিব। আৰু জেনেৰেল এৱাৰনেছ, জেনেৰেল নলেজ এণ্ড কাৰেণ্ট এফেয়াৰ্ছৰ প্ৰশ্ন থাকিব। কুৱেশ্যন পেপাৰ আছামিজ, বড়ো, ইংলিছ, বেংগলীত লিখিব পাৰিব। আৰু ৱাকিং টেষ্ট ফৰ দ্য পোষ্ট অফ ফৰেষ্টাৰ গ্ৰেড 1, গ্ৰেড 1ৰ বাবে আপোনালোকৰ ৱাকিং টেষ্ট হ'ব। ফৰেষ্ট গাৰ্ডৰ বাবেও ৱাকিং টেষ্ট থাকিব। আৰু এই ৱাকিং টেষ্টটো আপোনালোকে চাওক 26 কিলোমিটাৰ ফৰ মেলছ আৰু 16 কিলোমিটাৰ ফৰ ফিমেলৰ বাবে থাকিব। 4 ঘণ্টাত আপোনালোকে 26 কিলোমিটাৰ, মেল হ'লে আপোনালোকে 26 কিলোমিটাৰ খোজকাঢ়িব পাৰিব লাগিব 4 ঘণ্টাত, আৰু ফিমেলে 16 কিলোমিটাৰ খোজকাঢ়িব পাৰিব লাগিব। নেক্সট আহিলে নেশ্যনেল ক্ৰেডেট ক্ৰপছ NCCৰ চাৰ্টিফিকেট যদি আপোনালোকৰ থাকে, NCC C চাৰ্টিফিকেট থাকিলে আপোনাৰ 5 মাৰ্কছ পাব। আৰু NCC B চাৰ্টিফিকেটত 3 মাৰ্কছ আৰু NCC A চাৰ্টিফিকেটত 2 মাৰ্কছ পাব। অৰেল আৰু ভাইভা ভোষ্ট হ'ব মেক্সিমাম 5 মাৰ্কছৰ। ফাইনেল মেৰিট লিষ্টখন আপোনালোকৰ যেতিয়া ওলাব সেইখিনি আপোনালোকৰ কি হৈছে মাৰ্কছৰ ওপৰত ভিত্তি কৰি ফাইনেল লিষ্ট ওলাব। গ্ৰেড 1ৰ পোষ্টৰ বাবে আপোনালোকৰ চাওক ফিজিকেল এফিচিয়েঞ্চি টেষ্টত থাকিব 40 মাৰ্কছ আৰু ৰিটন টেষ্টত 100 মাৰ্কছ, NCCত থাকিব 5 মাৰ্কছ আৰু অৰেল ভাইভা ভোষ্টত থাকিব 5 মাৰ্কছ, অল টোটেল 150 মাৰ্কছ। আৰু ফৰ দ্য পোষ্ট অফ ফৰেষ্ট গাৰ্ডৰ বাবে চাওক ফিজিকেল টেষ্টত থাকিব 40 মাৰ্কছ আৰু ৰিটন টেষ্টত 50 মাৰ্কছ, NCCত থাকিব 5 মাৰ্কছ, অৰেল ভাইভা ভোষ্টত থাকিব 5 মাৰ্কছ, অল টোটেল 100 মাৰ্কছ। ফৰ দ্য পোষ্ট অফ ড্ৰাইভাৰ কনষ্টেবল, ড্ৰাইভাৰৰ বাবে আপোনালোকৰ তেনেকৈ ফিজিকেল এফিচিয়েঞ্চি টেষ্টত 40, ড্ৰাইভিং টেষ্টত 10 মাৰ্কছ, ৰিটন টেষ্টত 50 মাৰ্কছ, NCCত 5 মাৰ্কছ, ভাইভা অৰেলত 5 মাৰ্কছ, অল টোটেল 110 মাৰ্কছ। এইখিনিয়ে হ'ল মাৰ্কিং ছিষ্টেম। যদি এই পদসমূহৰ বাবে আপোনালোকে আবেদন কৰে তেতিয়াহ'লে 6 ফেব্ৰুৱাৰীৰ ভিতৰত আবেদন কৰিব পাৰিব। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।